কাগজৰ পৰা ফুল বনাবৰ কাৰণে কেইটামান সামগ্ৰী লাগিব আপোনালোকক। এইটো কেঁচি আছে, তাৰপিছত লাগিব বেজী সূতা, এইটো বেজী সূতা আপোনালোকে দেখিছে। তাৰপিছত এনেকুৱা কিবা কাণফুলি এটা ল'লে হ'ব, বেলেগ কিবাও ল'ব পাৰে, অলপ ডিজাইন থকা যিটো দিলে মানে ফুলৰ সৌন্দৰ্যটো অলপ বৃদ্ধি পায়, তেনেকুৱা বস্তু আপোনালোকে চইচ কৰি ল'ব। তাৰপিছত লাগিব এটা ব্লেড, সৰু কটাৰী হ'লেও হ'ব, মই ব্লেড লৈছোঁ, ব্লেডত মই সুবিধা পাওঁ। তাৰপিছত এনেকুৱা কাগজ লাগিব, এনেকুৱা নতুন কাপোৰ কিনিলে পোৱা যায়, এইবিলাক দেখিছে, এনেকুৱা এক পিচ হ'লে হৈ যাব। কাঠ পেঞ্চিল এটা ৰাখিব পাৰে লগতে। তো প্ৰথমতে আমি কি কৰিম, এইটো অলপ কাটিং কৰিব লাগিব এই কাগজখন। তাৰ কাৰণে আপোনালোকক কেঁচি, কেঁচিখন লাগিবই। এনেকুৱা ডিজাইনত কাটিব আছে, আপোনালোকে দেখিছে, এনেকুৱা ডিজাইনত আপোনালোকে কেইবা পিচ কাটি ল'ব। কাটি লোৱাৰ পাছত কেনেকৈ ফুল বনাই মই দেখাই দিম।